देशत हब परा बहिराक्रमण प्रतिरोधर बाबे वायुसेना बाहिनीक दीर्घम्यादी रणनीति प्रस्तुत करिबलै प्रतिरक्षा मंत्री राजनाथ सिंहर परामर्श। कोविड परिस्थितिर माजते राज्यजुरी उलह मालहेरे रंगाली बिहु उद्यापन, गुवाहाटी महानगरीर विभिन्न अंचलतो बिहुर सांस्कृतिक कार्यसूची। आरो आईपीएलत काली दिल्ली केपिटल्सर विरुद्धे राजस्थान रॉयल्सर तीनी विकेटत जयलाभ। आजि चेन्नई सुपर किंग्स आरो पंजाब किंग्स इलेवेनर माजत खेल। नमस्कार, पुवार बातरिलै स्वागतम जनाइछो। এতিয়া বিতংগ বাতৰি। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে ভৱিষ্যতে দেশত হ'ব পৰা বহিৰ আক্ৰমণ প্ৰতিৰোধ কৰাৰ বাবে বায়ুসেনা বাহিনীক দীৰ্ঘম্যাদী আৰু সঠিক ৰণনীতি প্ৰস্তুত কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে। মন্ত্ৰীগৰাকীয়ে পশ্চিম লাডাখ অঞ্চলত বায়ুসেনা বাহিনীয়ে সঠিকভাৱে পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ বাবে অভিনন্দন জ্ঞাপন কৰে। কালি ভাৰতীয় বায়ুসেনা বাহিনীৰ কমাণ্ডাৰসকলৰ সৈতে হোৱা এক বৈঠকত অংশগ্ৰহণ কৰি ৰাজনাথ সিঙে লগতে প্ৰতিৰক্ষা বিভাগত আত্মনিৰ্ভৰশীলতাৰ আন্তঃগাঁথনি গঢ়ি উঠা বুলিও মন্তব্য কৰে। কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়াল নিশাংকে আত্মনিৰ্ভৰশীলতাত সহায়ক হোৱাকৈ শিক্ষা প্ৰদানৰ প্ৰয়োজনীয়তাত গুৰুত্ব আৰোপ কৰিছে। ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় মুক্ত বিশ্ববিদ্যালয়ৰ 34 সংখ্যক সমাৱৰ্তন অনুষ্ঠানত ভাৰ্চুৱেল মাধ্যমেৰে অংশগ্ৰহণ কৰি তেওঁ কয় যে নতুন শিক্ষানীতিত বৃত্তিমূলক শিক্ষাৰ জৰিয়তে সমাজৰ গাঁথনিগত পৰিৱৰ্তনত সহায়ক হ'ব। বিশ্ববিদ্যালয়খনৰ বৰ্তমানৰ স্নাতক আৰু স্নাতকোত্তৰ পাঠ্যক্ৰমসমূহৰ শৈক্ষিক দিশসমূহৰ উত্তৰণৰ ব্যৱস্থা কৰিবলৈ তেওঁ আহ্বান জনায়। সমাৱৰ্তন অনুষ্ঠানত বিশ্ববিদ্যালয়খনে 2,37,000 গৰাকীক ডিগ্ৰী, ডিপ্লমা আৰু প্ৰমাণ পত্ৰ প্ৰদান কৰে। সমগ্ৰ ৰাজ্যতে উলহ মালহেৰে পালন কৰা হৈছে ৰঙালী বিহু। ৰাজ্যৰ বিভিন্ন প্ৰান্তকে ধৰি গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চলত ৰঙালী বিহু উদযাপন কৰা হৈছে। বহাগ মাহৰ প্ৰথম দিনাই শিৱসাগৰ জিলাৰ ঐতিহাসিক গড়গাঁৱৰ কাৰেংঘৰ বাকৰিত উদযাপন কৰা হ'ল ৰঙালী বিহু। অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সমন্বয়েৰে অসমীয়া সত্তাক সন্মান জনাই জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে উদযাপন কৰা হয় ৰঙালী বিহু। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, শিৱসাগৰ জিলা সমিতিৰ উদ্যোগত আৰু সমূহ গড়গাঁওবাসীৰ সহযোগত উদযাপন হয় মুকলি বিহু। দিনজোৰা কাৰ্যসূচীৰে উদযাপিত হোৱা এই অনুষ্ঠানত বহুকেইটা হুঁচৰি দলে অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আয়োজন কৰা এই মুকলি বিহুখনে এইবাৰ অতিক্ৰম কৰিছে 25টা বছৰ। বিহু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ শিমলুগুৰি আঞ্চলিকৰ কেইজনমান সতীৰ্থই আজিৰ পৰা প্ৰায় 25 বছৰ আগতে এই গড়গাঁও কাৰেং বাকৰিত কাৰেংঘৰ ইয়াতে মানে বিহু আৰম্ভ কৰিছিলে। তেওঁলোকে কেইজনমান সদস্যই ঢোল তাল বা দুযোগাৰকৈ নাচনি আহি আৰম্ভ কৰিছিলে আৰু চাওঁতে চাওঁতে এই 25 বছৰ উপনীত হ'লেহি। যোৱা বছৰ 25 বছৰীয়া যি ৰূপালী জয়ন্তী আছিলে তাৰ আৰম্ভণি হ'ল, কিন্তু কভিডৰ কাৰণে অনুষ্ঠিত কৰিব নোৱাৰিলে, মাত্ৰ পতাকা উত্তোলন কৰিয়ে সেইবাৰ সামৰণি হ'ল। আৰু এবাৰ যি ৰূপালী জয়ন্তী বৰ্ষ তাৰ সামৰণি উৎসৱ হিচাপে 25খন পতাকা আৰু এখন উদযাপন সমিতিৰ পতাকা আছে, 26খন পতাকা সৈতে এইবাৰ মুকলি বিহু আৰম্ভ কৰিছে। ইফালে বৃহস্পতিবাৰে সদৌ অসম ছাত্ৰ সন্থাৰ তিনিচুকীয়া আঞ্চলিক সমিতিৰ উদ্যোগত কেন্দ্ৰীয় মুকলি বিহু অনুষ্ঠিত কৰা হয়। এই মুকলি বিহুত জনগোষ্ঠীয় কলাকৃষ্টিৰ প্ৰদৰ্শন কৰা হয়। সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই মুকলি বিহুখন শুভাৰম্ভ কৰাৰ লগতে সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় আৰু আঞ্চলিক বিষয়ববীয়াৰ উপস্থিতিত মুখপত্ৰ গতি নামৰ এখন আলোচনী উন্মোচন কৰা হয়। সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ উদ্যোগত তিনিচুকীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ সহযোগত আৰু তিনিচুকীয়াবাসী ৰাইজৰ বিপুল প্ৰচেষ্টাত আমি বিমলাপাত চলিয়ানগৰ খেলপথাৰত আমি অহা আজি এক বহাগৰ দিনটোত আমি কেন্দ্ৰীয় মুকলি বিহু আমি আয়োজন কৰিছোঁ। আমি 2009 বৰ্ষৰ পৰা আমি কেন্দ্ৰীয় মুকলি বিহুখন আমি আয়োজন কৰিছোঁ। আমি এই ক্ষেত্ৰত বিভিন্ন আমাৰ কেন্দ্ৰীয় মুকলি বিহু সংগতি ৰাখি কিনি তিনিচুকীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ যি মুখপাত্ৰ গতি আজি উন্মোচন কৰাব, এই উন্মোচন কৰিব আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়াই, লগতে তিনিচুকীয়া জিলাৰ বিভিন্ন জাতীয় জনগোষ্ঠী সাংস্কৃতিক দলসমূহ আজি মুকলি বিহুত আজি সাংস্কৃতিক দল তিনিজন কৃষ্টি সংস্কৃতি প্ৰদৰ্শন কৰিব। ইফালে আজিৰ পৰা 5দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে সদৌ মঙলদৈ ৰঙালী বিহু সন্মিলন। বিহু উপলক্ষে পুৱা পতাকা উত্তোলন কৰে বিধায়ক তথা বিহু উদযাপন সমিতিৰ সভাপতি গুৰুজ্যোতি দাসে। পতাকা উত্তোলন কৰাৰ পিছত অনুষ্ঠান আৰম্ভ কৰা হয়। ইয়াৰ পিছতে আৰম্ভ হয় বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা। নলবাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আৰু নলবাৰী নগৰ উন্নতি সভাৰ সহযোগত আজি 1 বহাগত
অসমীয়া নতুন বছৰক আদৰিবলৈ নাচিব লাগিব বহাগ বিহু বুলি শিক্ষক মুকলি বিহু অনুষ্ঠিত কৰা হয়। মুকলি বিহু উদ্বোধন কৰে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংক কুমাৰ নাথে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীৰ খানাপাৰাতো 48 সংখ্যক বিহু সন্মিলন উদযাপন কৰা হয়। এই উপলক্ষে কালি সন্ধিয়া বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীৰ আয়োজন কৰা হয়। অনুষ্ঠানৰ লগত সংগতি ৰাখি বিশিষ্ট শিল্পী সুদক্ষিণা শৰ্মাক সম্বৰ্ধনা জনোৱা হয়। সংগীত জীৱনৰ বিশালতাৰ বিষয়ে কোৱাৰ আমাৰ হৃষ্টতা নাই। 1934 চনত তেখেতে গুৱাহাটীত জন্মগ্ৰহণ কৰে। তেখেতৰ পিতৃৰ নাম নীলকান্ত হাজৰিকা আৰু মাতৃৰ নাম শান্তিপ্ৰিয়া হাজৰিকা। তেখেতৰ জ্যেষ্ঠ ভাতৃ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা। সৰুৰে পৰাই আমি পুনতে দিদি অসমলৈ খানাপাৰা ৰঙালী বিহু সন্মিলনৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ আৰু নতুন বছৰৰ উল্লেখ জনাইছোঁ। আমাক চৰকাৰে যি নীতি নিয়ম মানি দিছে প্ৰটকল, সেইমতে আমি কৰি আহিছোঁ। যোৱাকালি 11 বজাত আমি এয়া বিহু শেষ কৰিছোঁ আৰু আজিও আমি চেষ্টা কৰিছোঁ। গতিকে অহাকালিলৈও আমি চৰকাৰী নীতি নিয়ম মতে প্ৰটকল মতে চিৰাং জিলাৰ ডাংটল আদৰ্শ গাঁৱত বহাগৰ প্ৰথম দিনটোত স্থানীয় ৰাইজে উলহ মালহেৰে বৈশাগু উৎসৱ উদযাপন কৰে। উল্লেখযোগ্য যে 2004 চনত কেন্দ্ৰীয় চৰকাৰৰ আদৰ্শ গাঁও হিচাপে স্বীকৃতি লাভ কৰা গাঁওখনে এইবাৰো 40 সংখ্যক বৈশাগু উৎসৱ পালন কৰে। কালিৰ এই অনুষ্ঠানত বিশিষ্ট বড়োশিল্পী তাম ফয়ডাংগ্ৰা বসুমতাৰী আৰু হায়ান ব্ৰহ্ম ৰংজালীয়ে বৈশাগু উৎসৱত উপস্থিত থাকে। চেণ্ট্ৰেল গভৰ্ণমেণ্টে আমাক স্বীকৃতি দিছে 2004ত। সেইমতে আমি আদৰ্শ গাঁও হিচাপে আমি বৰ সুখী আৰু এইটো পালন কৰিব পাই বৰ সুখী হৈছোঁ। আমি সকলোৱে ইয়াত ল'ৰা ছোৱালী বুঢ়া বুঢ়ী বুলি ক'ব লাগিব, সকলোৱে আমি মিলিজুলি একত্ৰিতভাৱে 1919 চনৰ 15 এপ্ৰিলত ঝাৰখণ্ডত মাওবাদীৰ সৈতে হোৱা সংঘৰ্ষত নিহত হোৱা কেন্দ্ৰীয় সংৰক্ষিত অৰ্ধসামৰিক বাহিনীৰ জোৱান বিশ্বজিৎ চৌহানৰ মৃত্যুৰ দুবছৰ পূৰ্তি উপলক্ষে কালি কলাই গাঁৱৰ সমীপৰ পুথিমাৰীত থকা শ্বহীদ বীৰগৰাকীৰ বাসগৃহত এটি পূৰ্ণ অৱয়ব মূৰ্তি স্থাপন কৰা হয়। মূৰ্তিটো উন্মোচন কৰে কেন্দ্ৰীয় সংৰক্ষিত অৰ্ধসামৰিক বাহিনীৰ 210 নম্বৰ কোবৰা ৰেজিমেণ্টৰ সহকাৰী অধিনায়ক মহম্মদ ৱাছিমে। অসম সাহিত্য সভাই বহাগৰ প্ৰথম দিনটোত কালি ৰাজ্যখনৰ জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আটাইলৈকে উলগ আৰু প্ৰীতি সম্ভাষণ জনায়। গুৱাহাটীৰ ভগৱতী প্ৰসাদ বৰুৱা সোঁৱৰণী ভৱনত সভাৰ সভাপতি ডক্টৰ কুলধৰ শইকীয়াই কোভিড সৃষ্ট প্ৰতিকূলতাৰ মাজত থাকিও বৃহত্তৰ অসমীয়া জাতিৰ প্ৰতিগৰাকী লোকৰ মাজত ভাতৃত্ববোধ আৰু প্ৰেম অটুট ৰখাৰ বাবে সদা সচেষ্ট হৈ থাকিবলৈ আহ্বান জনায়। সাহিত্য সংস্কৃতিৰ লগত জড়িত ৰাজ্যখনৰ ভালেকেইগৰাকী ব্যক্তিক শাখা সাহিত্য সভাসমূহৰ জৰিয়তে সম্বৰ্ধনা জনোৱা হয়। গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ প্ৰাক্তন উপসঞ্চালক তথা সাহিত্য সভাৰ অন্যতম উদ্যোক্তা দেৱেন্দ্ৰনাথ বসুমতাৰী, বিশিষ্ট চিকিৎসক তথা শিল্পী ডাঃ অঞ্জন জ্যোতি চৌধুৰী, জিনা ৰাজকুমাৰী, দিব্যজ্যোতি গোস্বামী আৰু সাহিত্য একাডেমী বঁটাপ্ৰাপক ডঃ অপূৰ্ব কুমাৰ শইকীয়াকে ধৰি কেইবাগৰাকী লোকক সভাপতি কুলধৰ শইকীয়াই সম্বৰ্ধনা জনায়। তেওঁ কয় যে বিহুৰ জৰিয়তে আটাইয়ে ভাতৃত্ববোধ আৰু জাতীয় প্ৰেম অক্ষুণ্ণ ৰখাত গুৰুত্ব দি যাব লাগিব। আমি আচলতে বিচাৰোঁ কি যে এটা জনমত আহিব লাগে যে প্ৰকৃতিৰ লগত আমাৰ যেনে পুৰণা আমাৰ পুথিবিলাক চালেও দেখা যায় যে তেতিয়াৰ দিনতেই আমাৰ অসমৰ প্ৰকৃতিৰ ওপৰত বিভিন্ন আলোচনা বিলোচনা হৈছিল আৰু প্ৰকৃতিৰ লগত থকাৰ জীৱন নিৰ্বাহ কৰাৰ কথা কোৱা হৈছিল। আমি আকৌ বিচাৰিছোঁ অসম সাহিত্যৰ ফালৰ পৰা যে প্ৰকৃতিক ধ্বংস কৰি বা প্ৰকৃতি নস্যাত কৰি পেলাই আমাৰ অসমত কোনো জাতি হত্যা জীয়াই থাকিব নোৱাৰিব। অসম সাহিত্য সভাৰ আহ্বান মৰ্মে অঞ্চলী শাখা সাহিত্য সভাই কালি নিজৰ দিন উপলক্ষে অঞ্চলটোৰ বয়োজ্যেষ্ঠ ব্যক্তিৰ ঘৰলৈ গৈ উলগনি পত্ৰ প্ৰদান কৰে। অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ উত্তৰণ বিকাশ আৰু সমৃদ্ধিশালী কৰাৰ ক্ষেত্ৰত অৰিহণা আগবঢ়োৱা পশ্চিম কুজিদেউৰ গাঁও নিবাসী হৰেণ দাস আৰু অঞ্চলী নিবাসী বীৰেণ দাসলৈ অসম সাহিত্য সভাই উলগনি পত্ৰ প্ৰদান কৰাৰ লগতে গামোচাৰে সম্বৰ্ধনা জনায়। পুজি দেওয়ার পশ্চিম সুবা
আই পি এল ক্রিকেট প্রতিযোগিতার কালি মুম্বাইর ওয়াংখেড়ে স্টেডিয়ামত অনুষ্ঠিত এখন খেলত রাজস্থান রয়্যালসে দিল্লী ক্যাপিটালসক 3 উইকেটত পরাস্ত করে। প্রথমে ব্যাটিং করে দিল্লীয় নির্ধারিত 20 ওভারত 147 রান সংগ্রহ করে। ইয়ার প্রত্যুত্তরত রাজস্থান রয়্যালসে 7টা উইকেট হেরুয়াই নির্ধারিত লক্ষ্যত উপনীত হয়। প্রতিযোগিতার আজির খেলত চেন্নাই সুপার কিংসে পাঞ্জাব কিংস ইলেভেনের মুখামুখি হব। রাজ্যত কালির দিন 499 লোক নতুনক কোভিডত আক্রান্ত হওয়াত মুঠ আক্রান্তর সংখ্যা 2,22,367 বৃদ্ধি পাইছে। ইয়ারে 3,613 রোগী সম্প্রতি চিকিৎসাধীন হয়ে আছে। এতিয়ালৈকে মুঠ 216,284 লোক সুস্থ হয়ে উঠিছে। আরোগ্যর হার হয়েছে 97.26%। আনহাতে এই পর্যন্ত 1,123 লোকের এই রোগত মৃত্যু ঘটিছে। রাজ্যখনত এতিয়ালৈকে 1,275,283 লোকে প্রথম পালি আর 2,75,072 লোকে দ্বিতীয় পালি কোভিড প্রতিষেধক গ্রহণ করেছে। উল্লেখযোগ্য যে কালির দিন কামরূপ মহানগর 255, ডিব্রুগড়ত 64, কামরূপ গ্রাম্য 31 আর তিনিচুকিয়াত 24 লোক নতুনক আক্রান্ত হয়। কেন্দ্রীয় স্বাস্থ্য মন্ত্রণালয়ের তথ্য অনুসারে দেশত এতিয়ালৈকে 11,44,93,238 লোকক কোভিড প্রতিষেধক প্রদান করা হয়েছে। এই পর্যন্ত দেশত 1,24,29,564 কোভিড আক্রান্ত লোক সুস্থ হয়ে উঠিছে। আরোগ্যর হার হয়েছে 88.31%। সম্প্রতি 14,71,877 লোক বর্তমানে চিকিৎসাধীন হয়ে আছে। এই পর্যন্ত দেশত 1,73,123 লোকের এই রোগত মৃত্যু হয়েছে। দেশের পরিবেশ ব্যবস্থা উন্নত করার প্রতি লক্ষ্য রাখি হাইড্রোজেন ব্যবহারের উপর কেন্দ্রীয় সরকারে গুরুত্ব আরোপ করেছে। পেট্রোলিয়াম আর প্রাকৃতিক গ্যাস বিভাগের মন্ত্রী ধর্মেন্দ্র প্রধানে হাইড্রোজেন অর্থনীতি 2021 শীর্ষক আলোচনাত অংশগ্রহণ করে কয় যে শক্তি খণ্ডত হাইড্রোজেন সর্বাধিক ব্যবহারের ক্ষেত্র শেহতীয় কেন্দ্রীয় সরকারে কেবাটাও পদক্ষেপ গ্রহণ করেছে। 2021 বর্ষের কেন্দ্রীয় বাজেটত রাষ্ট্রীয় হাইড্রোজেন মিশন গঠনের প্রস্তাব রখার কথা উল্লেখ করে কেন্দ্রীয় মন্ত্রীগুলো কয় যে এই বাজেট প্রস্তাব মর্মে দেশ হাইড্রোজেন ব্যবহারের এক রোড ম্যাপ প্রস্তুত করা হব। ইতিমধ্যে দিল্লীত হাইড্রোজেনের জড়িয়ে 50 বাস পরীক্ষামূলকভাবে চলার ব্যবস্থা গ্রহণ করা হয়েছে বলেও মন্ত্রীগুলো উল্লেখ করে। দেশত কোভিড পরিস্থিতির প্রতি লক্ষ্য রাখি কেন্দ্রীয় সরকারে নিট স্নাতকোত্তর 2021 পরীক্ষা স্থগিত রাখিছে। পরবর্তী সময়ত পরিস্থিতির উপর পর্যালোচনা করে পরীক্ষা অনুষ্ঠিত করার সিদ্ধান্ত গ্রহণ করব বলে ইতিমধ্যে সদরি করেছে। উল্লেখযোগ্য যে 18 এপ্রিলের এই পরীক্ষা অনুষ্ঠিত হওয়ার কথা আছিল। এটা টুইটত কেন্দ্রীয় স্বাস্থ্যমন্ত্রী ডাক্তার হর্ষবর্ধনে কয় যে এই সিদ্ধান্তই চিকিৎসা বিজ্ঞানের ছাত্রসকলের মানসিকতা সুস্থ করে রাখবলৈ সক্ষম হব। অগ্নি নির্বাপন সপ্তাহ উপলক্ষে বঙ্গাইগাঁওর NTPC বিভিন্ন কার্যসূচী অনুষ্ঠিত করে। এই কার্যসূচীত CISF অগ্নি নির্বাপন শাখায় অংশগ্রহণ করে। NTPC মুখ্য মহাপ্রবন্ধক সুব্রত মণ্ডলে এই কার্যসূচী মুক্তি করার পিছত অগ্নি নির্বাপন সেবার সঙ্গে জড়িত হয়ে নিজের জীবন বিসর্জন দিয়া শহীদসকলের প্রতি সন্মান জানায় শ্রদ্ধা জ্ঞাপন করে। অনুষ্ঠানটিত CISF অধিনায়ক HK ব্রহ্মর বহু সংখ্যক বিষয়া কর্মচারী উপস্থিত থাকে। Great friend, but if out of control, you cannot have a bigger demand than this. This is the reason we all have to be very... আহোম রজা স্বর্গদেউ গদাধর সিংহর স্মৃতি বিজড়িত কাজিরঙার শ্রী শ্রী কাকগোসানী দুর্গা থানত প্রতি বছরের দরে এইবারও বহাগর প্রথম দিনটির তিনদিনিয়া কার্যসূচীরে বাসন্তী পূজা উদযাপন করা হয়। উল্লেখযোগ্য যে কোভিড পরিস্থিতি আর লকডাউনের পরিপ্রেক্ষিত যাওয়া বছর বাসন্তী পূজা অনুষ্ঠিত করা হওয়া নাছিল, কিন্তু এইবার মন্দির পরিচালনা সমিতিয়ে দুগুণ উৎসাহে এই পূজা অনুষ্ঠিত করেছে। গুৱাহাটী দূরদর্শন কেন্দ্রের বাতৰি আর অন্যান্য অনুষ্ঠান সমূহ আমার ইউটিউব চ্যানেল ডিডি নিউজ গুৱাহাটীৰ যোগেদিও চাব পাৰিব। বাতৰি শেষ হওয়ার আগতে প্রধান বাতৰি সমূহ আকৌ এবাৰ। দেশত হব পৰা বহিরাক্রমণ প্রতিরোধৰ বাবে বায়ুসেনা বাহিনীক দীর্ঘম্যাদী রণনীতি প্রস্তুত কৰিবলৈ প্রতিরক্ষা মন্ত্রী ৰাজনাথ সিঙৰ পৰামৰ্শ। কোভিড পরিস্থিতির মাজতে রাজ্যজুড়ি উলহ মালহেৰে ৰঙালী বিহু উদযাপন। গুৱাহাটী মহানগৰীৰ বিভিন্ন অঞ্চলতো বিহুৰ সাংস্কৃতিক কার্যসূচী।
আর IPL কালি দিল্লী ক্যাপিটেলসর বিরুদ্ধে রাজস্থান রয়্যালসর তিন উইকেট জয়লাভ। আজি চেন্নাই সুপার কিংস আর পাঞ্জাব কিংস ইলেভেনের মাজত খেল। বাতৰিৰ পৰা বিদায় লোৱাৰ আগেয়ে এটা কথা মনত পেলাই দিছো, কৰোণাৰ বিৰুদ্ধে যুঁজত জয়ী হবলৈ শাৰীৰিক দূৰত্ব বৰ্তাই ৰাখক, চাবোনেৰে সঘনাই হাত ধুই থাকক বা হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু সঠিকভাৱে মাস্ক পিন্ধিবলৈ নাপাহৰিব। মাস্ক আপ ইণ্ডিয়া। পুৱাৰ বাতৰি ইমানেই, পৰৱৰ্তী বাতৰি আবেলি 4 বজাত। নমস্কাৰ।